ইণ্ডিয়া নামটোৰ কাৰণে সমালোচনা কৰাটো একেবাৰে অযুক্তিকৰ, কাৰণ ইণ্ডিয়া বুলি ক'লে আমাৰ ভাৰতবৰ্ষত অকল হিন্দী ভাষী নহয়, ইংৰাজী ভাষী ৰাজ্য আছে, যেনেকৈ নাগালেণ্ড বা উত্তৰ পূৰ্বাঞ্চল, চাউথত হিন্দী বেছিকৈ নচলে, সেই গতিকে ভাৰততকৈ ইণ্ডিয়া বুলি ক'লে খুব সহজতে এটা ভাৰতৰ ধাৰণাটো আহে। আৰু সেইকাৰণে প্ৰধানমন্ত্ৰীয়ে যেতিয়া তেওঁ ভাষণ দিয়ে, তেওঁ নিজৰ ভাষণত কি কয় আপোনালোকে নিশ্চয় মনত আছে, তেখেতে কয় যে ভোট ফৰ ইণ্ডিয়া। আৰু সেই গতিকে আমাৰ আজি কংগ্ৰেছ দলেও এই প্ৰধানমন্ত্ৰীয়ে যেনেধৰণে কৈছিলে সেই একেধৰণে আমিও ভোট ফৰ ইণ্ডিয়া আমি শ্লোগানটো আমাৰ কইন কৰা হৈছে। আৰু ভাৰতবৰ্ষ সকলোৰে বাবে, গণতন্ত্ৰ ৰক্ষা কৰিবলৈ ভাৰতবৰ্ষ, আৰু ভাৰতবৰ্ষৰ ভিতৰত আমি প্ৰধানমন্ত্ৰী ডাঙৰীয়াই নিজে ভোট ফৰ ইণ্ডিয়া বুলি কৈছে। আৰু আমাৰ অসমৰ মুখ্যমন্ত্ৰীয়ে তেখেতৰ মানে চিফ মিনিষ্টাৰ অফ যিটো ইণ্ডিয়া, তেখেতে চিফ মিনিষ্টাৰ অফ আছাম ইণ্ডিয়া, তেখেতৰ টুইটাৰত চেঞ্জ কৰিছে বুলি গম পাইছোঁ যোৱাকালি, ভাৰত লিখিছে। কিন্তু বিজেপিৰ যি টুইটাৰ হেণ্ডেল বা অন্যবিলাকতো আপোনালোকে চাব, বিজেপি ফৰ ইণ্ডিয়া বুলিয়ে লিখা আছে। সেই গতিকে ইণ্ডিয়া বুলি ক'লে আমি সকলোখিনিকে সামৰি ল'ব পাৰোঁ। আৰু সেই গতিকে আমাৰ যি UPIৰ নামটো ইণ্ডিয়া কৰিছে, অতি মানে যথোচিত সিদ্ধান্ত হৈছে। আমাৰ দেশখন সকলোকে আগুৱাই নিবলৈ যেনেকৈ ভাৰতজোৰ যাত্ৰা কৰিছিল ৰাহুল গান্ধী ডাঙৰীয়াই, ঠিক তেনেকৈ এতিয়া ইণ্ডিয়া নামৰ যিটো এলায়েন্স কৰা হ'ল, এই এলায়েন্সত সকলো ৰাজ্যৰ সকলো মানুহে কংগ্ৰেছৰ লগত থিয় হ'ব। ব্ৰিটিছ ইণ্ডিয়াটো কাহিনী পাই গ'ল। চাওক, ব্ৰিটিছ ইণ্ডিয়া খেদিলে মহাত্মা গান্ধীৰ নেতৃত্বত কংগ্ৰেছ দলে 1947ত, 1947 চনত আমি দেশ স্বাধীন কৰিলোঁ। সেইখিনি সময়ত অৱশ্যে আজি যিবিলাকে ভাৰত ইণ্ডিয়া চিঞৰি থাকে তেওঁলোক নাছিল, কিন্তু প্ৰধানমন্ত্ৰী ডাঙৰীয়াই নিজে খেলো ইণ্ডিয়া, ফিট ইণ্ডিয়া, মেক ইন ইণ্ডিয়া আৰু কিবাকিবি ঢেৰ ইণ্ডিয়া কৈ থাকে। সেই গতিকে প্ৰধানমন্ত্ৰী ডাঙৰীয়াই কি ব্ৰিটিছক প্ৰতিনিধিত্ব কৰে নেকি? মোৰ এই প্ৰশ্নটো যিসকলে আমাৰ এলায়েন্সৰ নাম ইণ্ডিয়া কৰিছে, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাকে আদি কৰি তেখেতসকলে প্ৰশ্ন, প্ৰধানমন্ত্ৰীয়ে কি ব্ৰিটিছ ইণ্ডিয়াক প্ৰতিনিধিত্ব কৰি আছে নেকি? এতিয়া তেওঁলোকেতো মোৰ মতে কৰা নাই। সেই গতিকে ইণ্ডিয়া বুলি ক'লে আমি গোটেই ভাৰতবৰ্ষৰ বিভিন্ন জাতি জনজাতি, বিভিন্ন ধৰ্ম, বিভিন্ন ভাষা, বিভিন্ন সংস্কৃতিৰ লোকসকলক একত্ৰিত কৰি এটা বিজেপিৰ যি অকল ধনিক শ্ৰেণীৰ বাবে যিটো বৰ্তমানৰ নীতি আৰু দেশ ধ্বংস কৰা নীতি, তাৰ বিৰুদ্ধে এটা উচিত প্ৰত্যাহ্বান আগন্তুক সময়ত কংগ্ৰেছৰ নেতৃত্ব দি থকা হ'ব। কিন্তু মুখ্যমন্ত্ৰীয়ে তেখেতক চাগে, তেখেতে প্ৰধানমন্ত্ৰীকো কিজানি গাইড কৰিব বিচাৰিছে যে আপুনি ভুল কৰি আছে, আপুনিও বিজেপি ফৰ যিটো ইণ্ডিয়া বুলি আছে সেইবিলাক চাগে বদলাব লাগে বুলি তেখেতে আগত পৰামৰ্শ দিব বিচাৰিছে, সেইকাৰণে কৰিছে কিজানি। কিন্তু মই আজি ৰাতিপুৱাও চাইছিলোঁ বিজেপি ফৰ ইণ্ডিয়া বুলিয়ে আছে তেওঁলোকৰ, আৰু খেলো ইণ্ডিয়া, কিবা জাগো ইণ্ডিয়া, কিবা ডিজিটেল ইণ্ডিয়া, মেক ইন ইণ্ডিয়া, গোটেইবিলাক ইণ্ডিয়াই কৈ আছে এই বৰ্তমানৰ চৰকাৰখনে। সেইকাৰণে তেওঁ ভোট ফৰ ইণ্ডিয়া বুলিও জনসভাত কয়। সেই গতিকে আমি ইণ্ডিয়াক প্ৰতিনিধিত্ব কৰিম বিৰোধীসকলে, আৰু আমি দেশৰ যিটো বৰ্তমান সময়ত যি সংকট, সংকটৰ পৰা ৰাইজক মুক্তি দিম। চাওক, আমিতো প্ৰথম কথা, ডিলিমিটেশ্যন বৰ্তমান সময়ত অপ্ৰাসংগিক, অপ্ৰয়োজনীয় বুলিয়ে কৈ আছোঁ। আৰু এই ডিলিমিটেশ্যনৰ যি নটিফিকেশ্যন 1 জানুৱাৰীৰ পৰা বলবৎ হৈছিল 2023, তাৰ পূৰ্বে আমাৰ জিলাৰ পুনৰ্গঠনখিনিও আমি এটা মেলাফাইড ইণ্টেনশ্যন বুলিও ইলেকশ্যন কমিশ্যনক কৈছিলোঁ। দ্বিতীয়তে, যেনেধৰণে সমষ্টিৰ তেওঁলোকে জনবিন্যাসটো ভৌগোলিক সংলগ্নতা আৰু সমানুপাতিক বিতৰণ হ'ব লাগে, সেইখিনি হোৱা নাই বুলিও বিভিন্ন ৰাইজৰ পৰা প্ৰতিবাদ আহিছে। সেই গতিকে এই গোটেইখিনি ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াই ভাৰতীয় জনতা পাৰ্টীৰ অৰ্থাৎ শাসনাধিষ্ঠ দলটোক সহায় কৰিবলৈ কৰিছে বুলি আমাৰ দৃঢ় ধাৰণা। আমি ইয়াৰ প্ৰতিবাদ কৰিছোঁ, কোৰ্টত গৈছোঁ, কিন্তু তেওঁলোকে এতিয়ালৈকেতো এইবিলাক প্ৰত্যাহাৰ কৰিম বুলি কোৱা নাই। সেই গতিকে ৰাইজে নিশ্চয় উচিত জবাব দিব আগন্তুক সময়ত। আৰু অসমৰ অতি দুৰ্ভাগ্যজনক কথা যে
সমষ্টিবিলাকৰ যিটো মানে ধৰ্মিক জনসংখ্যাৰ ভিত্তিত সমষ্টি ভাগ কৰা হৈছে আৰু এনে কৰিলে যি অসমীয়া সমাজখন ধৰ্মৰ ভিত্তিত হোৱা সমাজ নহয় অসমীয়া সমাজখন হ'ল ভাষাৰ ভিত্তিত গঠন হোৱা সমাজ যদি ধৰ্মৰ ভিত্তিত গঠন হ'ল হয় তেতিয়াহ'লে পাকিস্তান আৰু পূৰ্ব পাকিস্তান একেই থাকিলে হয় বাংলাদেশ নহ'লে বাংলাদেশখন সৃষ্টি হৈছিলে একমাত্ৰ ভাষাৰ ভিত্তিত সেই গতিকে আমি অসমীয়াসকলে আজি যদি অসমত 60ৰ দশকত হোৱা ভাষা আন্দোলনৰ কথা চাওঁ তাতে বোধকৈ 10-12জন ইছলাম ধৰ্মাৱলম্বী লোকো অসমীয়া ভাষাৰ কাৰণে শ্বহীদ হৈছিলে হাইলাকান্দি হওক মোজামিল হওক আৰু বহুখিনি মানুহ সেই গতিকে আমাৰ অসমীয়া সমাজখন আগৰে পৰাই ধৰ্মৰ ভিত্তিত অসমীয়া জাতি গঠন হোৱা নাই সেয়া মহাপুৰুষ শংকৰদেৱৰ লিখনিটো আছে তাৰ পৰৱৰ্তী সময়ত অন্যান্য লিখনিবিলাকতো আছে কিন্তু বিজেপি দলৰ এটা ছ'চিয়েল ইঞ্জিনিয়াৰিং হয় এই ইঞ্জিনিয়াৰিঙত তেখেতসকলে ধৰ্মৰ ভিত্তিত দেশখন ভাগ কৰিব লাগে বুলি কয় আৰু এই কথাবিলাকৰ কাৰণেই 1937 চনত খুব সম্ভৱ বীৰ সাভাৰকাৰ যেতিয়া আমাৰ হিন্দু মহাসভাৰ সভাপতি আছিল তেখেতে প্ৰথমবাৰলৈ মুছলমান আৰু হিন্দুসকলৰ পৃথক ৰাষ্ট্ৰ হ'ব লাগে বুলি কৈছিল আৰু তাৰ আলম লৈ 1940 চনত মহম্মদ আলী জিন্নাই ইছলাম ধৰ্মীসকলৰ কাৰণে পাকিস্তান লাগে বুলি ক'বলৈ সাহস পাইছিল সেই গতিকে আমাৰ বৰ্তমানে যিসকলে ধৰ্মৰ ভিত্তিত এই ৰাষ্ট্ৰ ভাগ কৰিব বিচাৰে তেখেতসকলৰ এটা পুৰণা এজেণ্ডা আৰু অসমত সেই এজেণ্ডাই ইমান জনপ্ৰিয়তা লাভ কৰা নাছিল স্বাধীনতা পূৰ্বত এতিয়া অৱশ্যে আমাক বিভিন্ন ধৰণৰ কথাৰে যেনেকৈ মোগল খেদাম শৰাইঘাটৰ শেষ ৰণ আৰু কিবাকিবি কৈ আছে বিভিন্ন সাম্প্ৰদায়িক মন্তব্য দি অসমীয়াসকলক উত্তেজিত কৰিব বিচাৰিছে মই ভাবোঁ এই বিফল হ'ব আগন্তুক সময়টো